AM টেলিভিশনৰ বেনাৰত পৰুপাহাত নিৰ্মাণ হ'ব ছবি। পাঠ পূজাৰ দিনাই ডক্টৰ সঞ্জীৱ নাৰায়ণৰ ঘোষণা। মই ডক্টৰ বেজবৰুৱা যাৰ যি কৰ্ম তেওঁ সেইমতে সেই কৰ্ম ফুলভোগ কৰিব লাগিব। 3 ফেব্ৰুৱাৰীত মুক্তি লাভ কৰিব AM টেলিভিশনৰ বেনাৰত নিৰ্মিত বহু চৰ্চিত ছবিৰ ডক্টৰ বেজবৰুৱাটো। এইটোৱেই ডাঙৰ সমস্যা। Dr. Bezbarua tour ব্যাপক প্রচার চলি থকার মাজতেই AM টেলিভিশনের CMD Dr. সঞ্জীৱ নাৰায়ণে মহানগরীত বড়ো সমাজে আয়োজন করা পাঠ পূজা অনুষ্ঠানত ঘোষণা করে বড়ো ভাষাত সিনেমা নির্মাণ করার কথা। আজি আপনার এই পবিত্র মন্দিরতে মই কথা দিছো যে এদিন মই বড়ো ছবি এখন বনাম, সিনেমা এখন বনাম, বড়ো ছবি সিনেমা বনাম। এতিয়া নতুনকে মোৰ সিনেমা ডক্টর বেজবৰুৱা লঞ্চ হবলৈ গৈ আছে। 3 তারিখে আমি রিলিজ করিম ডক্টর বেজবৰুৱা। আপনাদের অনুরোধ জানাম, এই সুবিধাটা পাইছো কারণে আপনাদের কইছো, বেয়া নাপাব আপনাদের। অনুরোধ জানাম আপনাদের যেন ছবিগ্রহ গই সেই ছবিও আপনাদের চায়। ডক্টর বেজবৰুৱা খুব সুন্দর ছবি হব বলে আমি আশা করছো আর এন্টারটেইন হব আপনাদের। অনুষ্ঠানত বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত নৃত্য গীতেৰে উষ্ম আদৰণি জনাই মঞ্চলৈ আদৰি নিয়া হ'ল ডক্টৰ সঞ্জীৱ নাৰায়ণক। বড়ো সাহিত্য সভাৰ প্ৰতিনিধি উপস্থিত থকা অনুষ্ঠানতে শিলশাকু বিলৰ উচ্চাৰিতসকলৰ পুনৰ সংস্থাপনৰ বাবে মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰি অনুৰোধ জনাম বুলি সদৰি কৰে ডক্টৰ সঞ্জীৱ নাৰায়ণে। আপোনালোক তাত এফেক্টেড হৈছিলে মই কথাখিনি জানা নাছিলোঁ, আজি মই গম পালোঁ। মই আমাৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম আপোনালোকক যেন আকৌ স্থানীয় ব্যৱস্থা কৰি দিয়ে, আকৌ আপোনালোকে যেন ইয়াতে যি ইমান বছৰৰ পৰা আছিলে আপোনালোকক আকৌ যেন ইয়াত ভাগ কৰিবলৈ সুবিধা সা সুবিধাখিনি কৰি দিয়ে। অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী আৰু তেওঁলোকৰ ভাষা সংস্কৃতিৰ প্ৰসাৰৰ বাবে ডক্টৰ সঞ্জীৱ নাৰায়ণে ইতিমধ্যে বহু পদক্ষেপ গ্ৰহণ কৰিছে। শেহতীয়াকৈ বড়ো ভাষাত ছবি নিৰ্মাণৰ ঘোষণাই আনন্দিত কৰিছে বড়ো জনগোষ্ঠীৰ লোকসকলক। নুনমাটিৰ পৰা গোপাল চিলৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।